হয়। আজি হল শিক্ষক দিবস আৰু সমগ্র দেশজুৰি পালন কৰিছে শিক্ষক দিবস। কামৰূপ জিলাৰ কমলপুৰত দেখা গৈছে এই শিক্ষক দিবসৰ দিনাখন এক ব্যতিক্রমী পদক্ষেপ, আৰু এই ব্যতিক্রমী পদক্ষেপ লৈছে কমলপুৰৰ যিখন ব্যক্তিগত খণ্ডৰ বিদ্যালয় শংকৰ আজান শিক্ষা নিকেতন। এই শংকৰ আজান শিক্ষা নিকেতনে বিগত 7 বছৰ ধৰি তেখেতসকলে এক অনুষ্ঠান অনুষ্ঠিত কৰি আহিছে, সেয়া হ'ল গুৰুগৃহলৈ যাত্ৰা। মোৰ কেমেৰা সহযোগীক মই দেখুৱাবলৈ অনুৰোধ কৰিম, যাতে যি এই গুৰুগৃহলৈ যাত্ৰা বুলি যিটো তেখেতসকলৰ কাৰ্যসূচী প্ৰতিটো শিক্ষক দিৱসতে তেখেতসকলে পালন কৰি আহিছে, আৰু আজিও তেখেতসকলে এগৰাকী অৱসৰী শিক্ষকৰ ঘৰত উপস্থিত হৈছে, অৱসৰী চৰকাৰী শিক্ষকৰ ঘৰত উপস্থিত হৈছে, আৰু এনেদৰে তেখেতসকলে 7 বছৰত ভৰি দিছে এনেদৰে গুৰুগৃহলৈ যাত্ৰা নামৰ এই কাৰ্যসূচীটোত। মোৰ সৈতে উপস্থিত আছে এই যি গুৰুগৃহ কাৰ্যসূচী অৰ্থাৎ শংকৰ আজান শিক্ষা নিকেতনৰ যিগৰাকী অধ্যক্ষ, তেখেত মোৰ কাষত উপস্থিত আছে। মই তেখেতৰ পৰা জানিব বিচাৰিম আপোনালোকে প্ৰতি আজিৰ পৰা 7 বছৰ ধৰি এনেদৰে গুৰুগৃহলৈ যাত্ৰা এই কাৰ্যসূচী অনুষ্ঠিত কৰি আছে এক বিশেষ দিনত অৰ্থাৎ শিক্ষক দিৱসৰ দিনত। হয়, এই ধাৰণাটো আপোনালোকৰ মনলৈ কেনেকৈ আহিল? হয়, এইটো আচলতে আমি বহুত আগৰ পৰা ভাবি আছোঁ যে শিক্ষকসকলে যি মৰ্যাদা পাব লাগে, এতিয়াও অসমত তেনে মৰ্যাদা শিক্ষকসকলে লাভ কৰা নাই। আমি জনাত গোটেই পৃথিৱীৰ ভিতৰত আন দেশে শিক্ষকক প্ৰথম স্থানটো দি আহিছে, কিন্তু অসমত এতিয়াও সেই ধৰণৰ ধাৰণাটো সৃষ্টি হোৱা নাই, আৰু যথেষ্ট অপয় অমংগল আৰু যথেষ্ট আমি মানে অমংগল দেখি আমি এটা ধাৰণা কৰিছোঁ যে হয়তো শিক্ষকগুৰুসকলৰ যিটো অৰিহণা, এই অৰিহণাটো বা শিক্ষকগুৰুসকলৰ যিটো ধাৰণা, এইটো ছাত্ৰ ছাত্ৰীয়ে ল'ব পৰা নাই। আৰু যিহেতু গোটেই পৃথিৱীত শিক্ষকসকলে এটা বিশেষ ভূমিকা লৈ আহি আছে, তেখেতসকলে শিক্ষা সাহিত্য সকলো সাংস্কৃতিক সকলো দিশতে তেখেতসকলে বিশেষ ভূমিকা লৈ আহিছে, আৰু শিক্ষকসকলক বাদ দি যে এই পৃথিৱীখন যে অসাৰ সেই কথাটো ইতিমধ্যে প্ৰতিপন্ন হৈছে, আৰু সেই সৰ্ববলী ৰাধাকৃষ্ণনে ইতিমধ্যে সেই কথাটো প্ৰকাশ কৰিছে যে শিক্ষকসকলে সমাজখনক গুৰি ধৰি আছে। আৰু তেখেতেও মই জনাত তেখেতে যিহেতু এটা সুদীৰ্ঘ সময় এখন বিদ্যালয়ত, চৰকাৰী বিদ্যালয়ত তেখেতে শিক্ষকতা কৰি যথেষ্ট সংখ্যক ছাত্ৰ ছাত্ৰীক তেখেতে উপকৃত কৰিছে, আৰু আমিও আমাৰ ছাত্ৰ ছাত্ৰীসকলক, এখন আমি যিহেতু ব্যক্তিগত খণ্ডৰ বিদ্যালয়, আমি অহোপুৰুষাৰ্থ চেষ্টা কৰি আছোঁ। আমি ব্যক্তিগত খণ্ডৰ বিদ্যালয় বুলি ধাৰণা কৰা নাই, আমি মাত্ৰ এটা কথাতে লৈছোঁ যে আমি সমাজত যাতে অৰিহণা দিব পাৰোঁ, সমাজৰ যাতে এটা কাণ্ডাৰী হিচাপে আমাৰ শিক্ষকসকল থাকিব পাৰে, আৰু সেই উদ্দেশ্য আগত ৰাখি আৰু ছাত্ৰ ছাত্ৰীসকলৰ ভৱিষ্যত যাতে তেওঁলোকে বুজি পায় সমাজখনৰ কিমান দায়িত্ব বা এজন শিক্ষকৰ কিমানখিনি গুৰুত্ব আছে, এই সকলো কথাক তেওঁলোকক আজি স্বচক্ষে প্ৰত্যক্ষ কৰাৰ বাবে যে এজন শিক্ষকে অৱসৰৰ পিছতো যে সমানে মৰম পায়, সেই কথাটো শিক্ষকৰ যে কোনো আৰবেৰ নাথাকে, শিক্ষকৰ যে কোনো চাৰিসীমা নাই, সেই কথাটো এটা উপলব্ধি কৰাৰ উদ্দেশ্য। মই এটা প্ৰশ্ন কৰিম আপোনাক, আপোনালোক হ'ল ব্যক্তিগত খণ্ডৰ বিদ্যালয় আৰু আপোনালোকে আজি গুৰুগৃহলৈ যাত্ৰা কৰিছে কিন্তু চৰকাৰী খণ্ডত চাকৰি কৰি অৱসৰ লোৱা এজন শিক্ষকৰ ঘৰলৈ, এইটো এটা কিবা ব্যতিক্ৰমী নহয় জানো? এইটো দেখাত ব্যতিক্ৰম লাগিলেও আমি শিক্ষক সদায় একে বুলি ধৰোঁ, মানে শিক্ষকক ইয়াৰ কোনো ভাগ নাই, আমি সেইটোৱে ভাবোঁ। ব্যক্তিগত খণ্ডৰ বিদ্যালয়তে কৰক বা চৰকাৰী মাধ্যমৰ বিদ্যালয়তে কৰক, এই আৰ্ট টিচাৰে হওক, তেওঁ কেমেষ্ট্ৰি ফিজিক্সৰ টিচাৰেই হওক, যি টিচাৰেই নহওক, ইয়াত টিচাৰৰ কোনো ভাগ নাই, শিক্ষক শিক্ষকে। গতিকে সেই উদ্দেশ্যে আমি কোনো আৰ্বেন ৰখা নাই। মই কৈছোঁ চৰকাৰৰ লগত আমাৰ ধাৰণাটো অকণমান সুকীয়া, আমি এটাই চিন্তা কৰোঁ যে অসমখন যাতে শিক্ষা দীক্ষাৰে আগবাঢ়ি যায় তাৰ উদ্দেশ্য আগত ৰাখি এইসকল ভৱিষ্যত যাতে আমি গঢ়িব পাৰোঁ। তেখেতেও যিহেতু আমাৰ স্কুলত শিক্ষাদান কৰা বহুকেইগৰাকী শিক্ষক শিক্ষয়িত্ৰীক তেখেতৰ বিদ্যালয়ৰ পৰাই যোৱা মই জনাত, আৰু সেইটো ধাৰণা কৰিছোঁ আমাৰ তাতো তেওঁলোকে যথেষ্ট সফলভাৱে শিক্ষাদান কৰি আছে, তেখেতসকলৰ এই ক্ষেত্ৰত যথেষ্ট অৰিহণা আছে, আৰু অৰিহণা থকাৰ কাৰণে আমাৰ বিদ্যালয়তো তেখেতসকলে খুব ধুনীয়াকৈ শিক্ষাদান কৰি আছে, আৰু সেইটোৰ কাৰণে তেখেতসকলৰ ওচৰলৈকে আমি আহিছোঁ, আৰু মই আশা কৰোঁ আমাৰ ছাত্ৰ ছাত্ৰীয়ে উপকৃত হ'ব। যিগৰাকী শিক্ষকক আজি অভিনন্দন জনাব, যিগৰাকী শিক্ষকক সম্বৰ্ধনা জনাব, তেখেত এজন যিহেতুকে চৰকাৰী মাধ্যমত চাকৰি কৰি অৱসৰ লোৱা শিক্ষক, মই তেখেতৰ পৰা জানিব বিচাৰিম আপোনাক এখন ব্যক্তিগত খণ্ডৰ বিদ্যালয়ৰ পৰা আহি আজি আপোনাক সম্বৰ্ধনা জনাইছে, অভিনন্দন জনাইছে, এই ক্ষেত্ৰত আপোনাৰ কেনেকুৱা লাগিছে, মনত কেনেকুৱা ভাৱ আহিছে? মই শংকৰ এজন শিক্ষা নিকেতনৰ অধ্যক্ষ মহোদয়লৈ ধন্যবাদ জ্ঞাপন কৰিছোঁ, মোক যে বাছনি কৰি ল'লে তাৰ বাবে মই তেখেতসকলৰ ওচৰত চিৰকৃতজ্ঞ। এতিয়া আচলতে বহু শিক্ষক তেনেকুৱা আছেই, কিন্তু মই একদম চালুকীয়া, এইমাত্ৰ মোৰ 1.5 বছৰমান হ'ল ৰিটায়াৰ হ'বৰ কাৰণে, গতিকে
বিশেষ আৰু নকওঁ তেখেতসকলক মই ধন্যবাদ জ্ঞাপন কৰিছোঁ। হয়, তেখেতো আৱেগিক হৈছে কাৰণ কিয়নো চৰকাৰী চাকৰি বা শিক্ষকতা চাকৰি কৰি ইমান বছৰ চাকৰি কৰাৰ পিছত অৱসৰ লৈছে, ছাত্ৰ ছাত্ৰীৰ পৰা আঁতৰি আহিছে, এটা আৱেগিক মুহূৰ্ত। আৰু আজি সেই ছাত্ৰ ছাত্ৰীৰ সৈতে এখন ব্যক্তিগত খণ্ডৰ বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰী তথা শিক্ষক শিক্ষয়িত্ৰীসকলে আহি তেখেতক অভিনন্দন জনাইছে। তেখেতসকলে যি শংকৰাজন শিক্ষা নিকেতন, এই শংকৰাজন শিক্ষা নিকেতন শিক্ষকগৰাকী অধ্যক্ষগৰাকী এটা কথাই উল্লেখ কৰিছে যে শিক্ষক শিক্ষকে শিক্ষকৰ কোনো আৰ বেৰ নাই, সি তেখেত চৰকাৰী মাধ্যমতে চাকৰি কৰক বা ব্যক্তিগত খণ্ডত চাকৰি কৰক, শিক্ষক সদায় শিক্ষকে। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।